তামোল খাই অকণ বহিছোঁ বাইক ফুৰ মাৰিলোঁ মানে আগৰ পৰা আনিলোঁ আপোনাৰ জাতিলাও বুলি ক'লে বেপাৰীটো এতিয়া গছটো হ'ল হৈ গ'ল পানীলাও আকৌ অ' বেপাৰীটো মোক বহুত ঠগিলে নহয় এতিয়া পানীলাও দেখোন মোৰ নিজৰে গুটি আছে আনিলোঁ কিনি পেলাই জাতিলাও হৈ গ'ল পানীলাও বাদ দিয়ে ক'ৰ এতিয়া বস্তু বহুত দাম হৈ গৈছে নাই খেতি বাতি নিজে কৰি খাব লাগিব দুটা এটা তেতিয়াহে পইচা বাচিব আৰু নগাঁও মাছখিনি বনাই হ'ল গম পাই নহয় হিমন্ত মই মাটি নিদিওঁ বুলি কৈ দিলোঁ নগাঁৱৰ মানুহখিনিকে মাছ নিদিয়ে আৰু ইয়াত মাছৰ বহুত দাম হৈ গৈছে এই পথাৰতে অকণ ধৰিছোঁ গৰৈ পুঠি খলিহনা সেইকেইটাকেই পিটিকা বনাই খাইছোঁ বহুত দাম হৈ গৈছে এইবাৰ কালি গৈ পেলাই আনিলোঁ বাৰু নতুন বোলে গুটি হয় তিঁয় বুলি কৈছে লগাই চাওঁ কি হয় তিয়ঁহনা কি হয় খাবলৈ কেইটামান পাম আৰু উপায় নাই এতিয়া যা কোচো মৰা হৈ গ'ল গা ধুই বা ভাত এসাঁজ খাওঁ আৰু সেইবাৰতো বেপাৰীয়ে ঠগালে জাতিলাওতো পানীলাও হৈয়ে গ'ল এইবাৰ তিয়ঁহ গুটি আনিছোঁ এতিয়া কি হয় নাজানো আৰু অৱশ্যে আৰু হ'লে মানে আপোনালোককো দিম চিন্তা নকৰিব বহুত দাম হৈ গৈছে মোৰ পৰাই কিনিব মই দহ টকা কেজি দি দিম